এখনি ছোৱালী এজনীয়ে এইফালে নকওঁ নামটো নকওঁ নামটো নাজানো বাৰু মোক এনেকৈ দেখুৱাইছে অ' মহন্দা অ' মহন্দা গম পালে ন তই বিয়া বাৰু যে পাতা নাই তই কি ক'লি মই মোকচোন নাই মোৰ চাহৰ দোকানহে আছে কি চাহৰ দোকান আছে নে এনেকৈ দেখুৱাইছে যে সেইটো তই বুজি পোৱা নাই নেকি সেইটো লাভৰ চিন লাভৰ চিন এইটো যদি লাভৰ চিন হয় লোকচানৰ লোকচানৰ চিন কোনটো তোৰ ভাল পায় সেইটো দেখুৱাইছে তই কি দোকানৰ কথা ক'লি ভাল পায় অঁ পুচি মই এনেকৈ দেখুৱাৰ কাৰণে মই হৈছে মোক কিবা চিঙা টিঙাহে খুজিছে নেকি সেইটোৱে গুঠিয়ে গ'ল চাগে সঁচাকৈ দেই ইমান যে মৰম চেনেহ আপোনালোকৰ মৰম চেনেহ সেইটো কাৰণে আমিবোৰ আজি কে কে মোহন বা এনেকৈ আহিব পাৰিছোঁ এইটো মৰম চেনেহ আপোনালোকেও সদায় থাকক আৰু আমিও চেষ্টা কৰিম আপোনালোকক সদায় শুদ্ধকৈ নিউজ চেনেলবোৰে কোৱা নিচিনাকৈ শুদ্ধকৈ আমি আপোনালোকক মনোৰঞ্জন দিবলৈ যাতে আৰু আপোনালোকৰ কাৰণে আজি বেহাৰ বাৰীখন এতিয়া প্ৰায় 2500 হ'বগৈ কেৱল এই আপোনালোকৰ কাৰণে আপোনালোকে চাই আছে মৰম আশীৰ্বাদ কৰাৰ কাৰণে বেহাৰ বাৰীখনো আগবাঢ়ি গৈ আছে এয়া সদায় থাকক আমি বেহাৰবাৰীৰ তৰফৰ পৰা আপোনালোকক ধন্যবাদ তথা শ্ৰদ্ধা জনাইছোঁ আমাৰ লগত আৰু এগৰাকী আহিছে তেওঁ আহিছে মানে আমিহে জোৰকৈ লৈ আহিলোঁ আমাৰ আকৌ ককাইদেউ এজন আছে ইয়াতে আমাৰ ৰাজুদা ৰাজুদা ঘৰতে সোমালোঁ গতিকে ক'লোঁ বোলো ব'ল তয়ো ব'ল নাহে তাই জোৰ যাবাজ বোলো ব'লচোন যাওঁ এইফালে অনুষ্ঠান কৰা নাই তেনেকৈ দুখনে কিবা কৰিছে লৈ আহিছে চাব নেকি ধৰিব পাৰিছেনে নাই কোন আহিছে দুজনী দুগৰাকী আহিছে এগৰাকী দেখিছে ন ইগৰাকী দেখা নাই মাতি দিছোঁ দুগৰাকী আহিছে এই দুজনী দেখিছেনে ইজনী দেখিছেনে নাই এজনীহে দেখিছে আপোনালোকে ঠিকেই দেখিছে এজনী আমি তাইক দুজনী ধৰোঁ মঙহৰ দোকান এখন বোলো খিনালি দে খিনালি আগতকৈ খিনাইছোনে খিনাইছো এই মাত শুনিছনে নাই ৰাইজ তই কিমান খিনাইছ তাতে গম পা খিনাইছোনে নাই শকত হৈছোনে শুনচোন কিমান চিঞৰে শুন ইয়াত ল'ৰা মানুহ নাই নেকি ল'ৰা মানুহৰ মাতে শুনা নাই যে নহয় নহয় ঘৰৰ পৰা শিকাই পঠিয়াইছে ঘৰৰ পৰা শিকাই পঠিয়াইছে কাৰোবাৰ চকুৱে চকুৱে মিলা কোনোবা আছে চাগে হাক দিছে একদম মাত নিদিবা চুপ চাপ চাই থাকিবা নহ'লে চাবা কাইলৈ ফোন কৰিবা কাৰো ল'ৰা মাত নাই খিনাইছেনে কিন্তু এতিয়া শুন চিঞৰ এতিয়া শুন ঐ শকত হৈছেনে এনেই 10 কেজি বাঢ়ি গৈ হা গাহৰি মাংস ন মোক কেকেদাইও গাহৰি বুলিয়ে গাহৰি পোৱালিটোৰ নিচিনা লাগিছে বুলিয়ে কয় গাহৰি পোৱালি নিচিনা নেকি মই দেখিবলৈ ই মাত নাই গম পাইছোঁ জানো কেকেদাই কৈছে তোৰ অকল মুখখন যোগান হা পিছফালে বোলে নেজডাল নাই নহ'লে গোটেই গাহৰি পোৱালিটোৱে বাৰু ছোৱালীসকলে নিজৰ জোৰ দেখালে মই বাৰু অনুষ্ঠান কৰিবলৈ অহা নাই কেকেদাহঁতৰ লগত অনুষ্ঠান চাবলৈ আহিছোঁ আৰু এইফালে বেছিকৈ অহাও নহয় বেয়া পাইছে নেকি কিন্তু দেই ছোৱালীসকলে জোৰ দেখাই আছে এইবেলি ল'ৰাসকলে জোৰ দেখাবনে ওচৰ কেইজনে নেমাতিলে হয়নে অকলে চিৰিব লগা হ'ল কিয়নো চবে অকণমান চাপৰ এটা দিয়া নাই চাওঁ এবাৰ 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 চিঞৰি দিয়কচোন বোলে আও হৰে কাম ফালি দিলে বোলে ছোৱালী মাতে বেছি এতিয়া ৰিচা বাইদেউ অহা হ'লে ল'ৰাবোৰক পূৰা পাত ওলালেহেঁতেন ন ৰ'বা একে দিমগৈ পিছফালৰ পৰা আমাৰ বাইলুঙে যে চাদৰ মেখেলা পিন্ধে কেতিয়াবা আতি আতি দেখিছেনে নাই তাইক মৰম লাগে কিন্তু হয়নে গুলু মুলু এই যে কেতিয়াবা ৰঙা যে চাদৰ পিন্ধে কেতিয়াবা এপিচোডবিলাকত তাইক ধুনীয়া লাগে আমি কওঁ বোলো তোক ধুনীয়া লাগে আকৌ চাদৰ মেখেলা পিন্ধিলেও তাৰপিছত কোৱা আকৌ ৰঙা কাপোৰযোৰ পিন্ধিলে কেনেকুৱা লাগে এই যে ডাঙৰ আহত গছবিলাকত যে টানি টানি যে কাপোৰ মই হয়নে তথাপিও মৰম লগা তাইও বিয়া বাৰু হোৱা নাই এনে ভাবি আছে বাৰু আমি উজনি ছোৱালী এফালে নামনি ফালে ৰাখি থ'ব পাৰে কিন্তু পাৰে মই দেখোন ইয়াৰ পৰাই বিয়া পাতিছোঁ টিহু হালদিবাৰীৰ পৰা দুজনী ঘৈনী মোৰ সময় সুখী কোন হ'ব ঘৰত এজনী চিৰিয়েলত এজন ল'ৰা থাকিলে যোগাযোগ কৰিব পাৰে আমি আৰু তাইৰ লগত একো দিব নোৱাৰোঁ মঙহ সোপাই দি পঠাম কিয় কিয় তুমি কিমান দূৰ ল'ৰা ওলাব জানো বোলে গুৱাহাটীৰ ফালে মাতে নাই দেখোন ল'ৰাসকলৰ কিয় ৰাস পূজা হৈছে আমি ফ্ৰী দিছোঁ এজনৰ লগত এজন আহিব পাৰিব
Bailung to steer Moise Ganata Casablan, Sicily? Fubita to buy Laura Hatteva wholesaler proposed Quidilla. Morata Fene? Oh, my Tammy! Oh, my Tammy! Oh, my Tammy! Oh, my Tammy, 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 Tammy! Oh, my Tammy! Puspa! I'm going to go to the house. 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 Mama am going to mama to the house. I'm going to go to the house. I'm going to go to mama house. Mama am mama to mama the house. I'm going to go to the house. I'm going to go to the house. My Retagao, Aretaga Balemon Gosua, please, Emily Abdaluke, Hokole Gabo Paribo, Hokole Zanesa, Hunise, Bidugi Hunisane Bulemanu, Johnny, Koijai, Koijai Aruzu Labour, Volume Bohabalibo, Volume Bohabalibo, Bulemanu, Johnny, Koijai, Koijai Bulekamo, Remajote, Barika, Kalote. E la ge moi na waterfall kata samusere jimane hok dam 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 etia pisor ho tumalge kabo lagibo he rokomana.